প্রথমতে নিউজ লাইভৰ সমূহ দৰ্শকক 74 সংখ্যক স্বাধীনতা দিৱসৰ উলগ জনাইছো। বিতং খবৰ, স্বাধীনতা দিৱসৰ দিনটোত প্ৰধানমন্ত্ৰীয়ে ভাৰতবাসীক দিলে সুখবৰ। অতি শীঘ্ৰে ভাৰতত উপলব্ধ হ'ব কোভিড ভেকচিন। তিনিটাকৈ কোভিড ভেকচিনৰ পৰীক্ষণ চলি আছে ভাৰতত। লালকিল্লাত স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। গৱেষক আৰু বিজ্ঞানীৰ সেউজ সংকেত পালে দেশবাসীয়ে লাভ কৰিব বহু প্ৰতীক্ষিত কোভিড ভেকচিন। দেশবাসীলৈ স্বাধীনতা দিবসৰ উপহাৰ। গৱেষক বিজ্ঞানীৰ সেউজ সংকেত পালে দেশবাসীয়ে অতি শীঘ্ৰে লাভ কৰিব বহু প্ৰত্যাশিত কৰোনা ভেকচিন। এই কৰোনা ভেকচিন যিমান কম সময়ৰ ভিতৰত সম্ভৱ হয় সিমান সময়ৰ ভিতৰতে দেশবাসীয়ে পাব পৰাকৈ ইতিমধ্যে তাৰ ৰূপৰেখা তৈয়াৰ কৰিছে কেন্দ্ৰীয় চৰকাৰে। লালকিল্লাৰ পৰা দেশৰ 74 সংখ্যক স্বাধীনতা দিৱসৰ ভাষণ আগবঢ়াই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিলে এই সুখবৰ। আজ দেশবাসীয়ক কো কহনা চাহুঙ্গা, দেশ কে হামারে বৈজ্ঞানিক এক ঋষি মুনি কি তৰহ লেবৰেটৰী মে জি জান সে জুটে হুয়ে আৰু ভাৰত মে এক নহি দো নহি তিন ভেকচিন उसके टेस्टिंग के अलग अलग चरण में है। वैज्ञानिकों से जब हरी झंडी मिल जाएगी बड़े पैमाने पर प्रोडक्शन होगा और उसकी तैयारियां भी पूरी तरह रेडी हैं और तेजी से प्रोडक्शन के साथ वैक्सीन हर भारतीय तक कम से कम समय में कैसे पहुंचे उसका खाका भी तैयार है, उसका रूपरेखा भी तैयार है। আর 74 সংখ্যক স্বাধীনতা দিবসৰ ভাষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰোনা প্ৰতিৰোধী যুদ্ধৰ প্ৰথম শাৰীৰ যোদ্ধাসকলক শীৰ্ণত কৰি কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰে। ইস কৰোনা কে কালখণ্ড মে লক্ষাধি কৰোনা ৱৰিয়ৰ্স চাহে ডক্টৰ হো, নাৰ্ছিং হো, সফাই কৰ্মী হো, এম্বুলেন্স চলানে ৱালে লোক হো, কিছ কিছ কে নাম গিনাউঙ্গা। উন লোগোনে इतने लंबे समय तक जिस प्रकार से सेवा परमो धर्म इस मंत्र को जी करके दिखाया है, पूर्ण समर्पण भाव से मां भारती के लालों की सेवा की है, ऐसे सभी कोरोना वॉरियर्स को भी मैं आज नमन करता हूं। আত্মনির্ভর ভারতর মূল ভেটি আত্মবিশ্বাসে ভরপুর নবপ্রজন্ম। আকৌ এবার ভোকেল ফর লোকেলর প্রসঙ্গ উত্থাপন করে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কলে করোনা সৃষ্ট পরিস্থিতিয়ে ভারতবর্ষক নিজের ভরিত ঠিয় হবলে শিকালে। জিস দেশ মে N95 নহি বনতা থা বননে লাগে, পিপি নহি বনতা থা বননে লাগ গয়ে, ভেন্টিলেটর নহি বনতা থা বননে লাগ গয়ে, দেশ কি আবশ্যকতা উসকি তো পূর্তি হুই लेकिन दुनिया में एक्सपोर्ट करने की हमारी ताकत बन गई, दुनिया की जरूरत थी। आत्मनिर्भर भारत दुनिया को कैसे मदद कर सकता है आज हम इसमें हम देख सकते हैं। आज आप भारत की मानसिकता होनी चाहिए वोकल फॉर लोकल, हमारे जो स्थानीय उत्पाद है उसका हमने गौरवगान करना चाहिए। করোনা মহামারীর সংক্রমণের পরিপ্রেক্ষিতত এবারের স্বাধীনতা দিবস উদযাপনের কার্যসূচী কিছু অনারম্বর, কিন্তু লালকিল্লাত দেখা গৈছিল ব্যতিক্রমী দৃশ্য। ভারতীয় স্থলসেনা, বায়ুসেনা আর নৌসেনার জওয়ানসকলে মাস্ক পরিধান করে এনেদরে অভিবাদন জানালে প্রধানমন্ত্রীক। পেরেডর সম্মুখতো মাস্ক পরিধান করে থাকিল সেনা জওয়ানসকলে। অবশ্যই লালকিল্লার এই স্বাধীনতা দিবসের উদযাপনত এবার অংশগ্রহণের পর বিরত থাকিল কণ কণ ছাত্রছাত্রীসকল। কিন্তু অনারম্বর হলেও লালকিল্লার স্বাধীনতা দিবসের উদযাপনে প্রতিফলিত করলে দেশের শৌর্য আর বীর্যর প্রতীক। ব্যুরো রিপোর্ট, নিউজ লাইভ।